20 সেপ্টেম্বৰৰ পৰা 1 অক্টোবৰলৈ হবলগীয়া অমৃত কলহ যাত্ৰাত মঙ্গলবাৰে সৰুপথাৰ নগৰত উলিওৱা হয় বিশাল শোভাযাত্ৰা। মোৰ মাটি মোৰ দেশ অভিযানৰ অংশস্বৰূপে অমৃত কলহ যাত্ৰা নগৰখনৰ 8 নং ৱাৰ্ডৰ চতিয়নী সাৰ্বজনীন দুৰ্গা মণ্ডপৰ পৰা মাংগলিক ৰীতি নীতিৰে আৰম্ভ কৰি নগৰখনৰ মাজেৰে আগবাঢ়ি যায়। বিধায়ক বিশ্বজিৎ ফুকনৰ মহকুমাধিপতি দিনচেং ফাবৰুৱাৰ লগতে এই কাৰ্যসূচীত নগৰখনৰ বহু পুৰুষ মহিলাই অংশগ্ৰহণ কৰে। গায়ন বায়ন ঝুমুৰ আদিৰে আদৰি অনা এই যাত্ৰাত সৰুপথাৰৰ বহু ৰাইজে নিজ ঘৰৰ পৰা মাটি আগবঢ়াই এই অমৃত কলহ যাত্ৰাৰ অংশীদাৰ হয়। প্ৰণাম আৰু বীৰক বন্দনাৰ উদ্দেশ্যে দিল্লীৰ ইণ্ডিয়া গেটৰ ওচৰত যি অমৃত বাটিকা বা অমৃত উদ্যান স্থাপন কৰা হ'ব, তাৰ বাবে সমগ্ৰ ভাৰতবৰ্ষৰ প্ৰতিটো পৰিয়ালৰ চৌহদৰ পৰা এমুঠিকৈ মাটি সংগ্ৰহৰ যি অভিযান, এই অভিযানৰ এটা অংশ হিচাপে আজি আমি সৰুপথাৰ চহৰত কিছু পৰিয়ালৰ পৰা আনুষ্ঠানিকভাৱে মাটি সংগ্ৰহ কৰিলোঁ। এই মাটি সংগ্ৰহৰ প্ৰক্ৰিয়া অহা 1 তাৰিখলৈকে বিভিন্ন ঠাইত বিভিন্ন ধৰণেৰে ৰাইজে অব্যাহত ৰাখিব আৰু তাৰ পাছত 2 তাৰিখে এইবিলাক পঞ্চায়তলৈ অনা হ'ব, 15 তাৰিখে এইবিলাক ব্লকলৈ অনা হ'ব আৰু 25 তাৰিখে গুৱাহাটীলৈ লৈ যোৱা হ'ব। দিল্লীত যিখন উদ্যান স্থাপন হ'ব, আমাৰ সৌভাগ্যৰ বিষয় যে আমাৰ প্ৰত্যেকৰ পৰিয়ালৰ চৌহদৰ পৰা এমুঠিকৈ মাটি এই উদ্যানত হৈ পবিত্ৰ ভূমিত এখন উদ্যান হ'ব আমাৰ গৌৰৱৰ বিষয়। আৰু আমি আশা কৰিছোঁ যে সমগ্ৰ অসমৰ লগতে সৰুপথাৰ সমষ্টিবাসী ৰাইজে আজি যেনেকৈ উলহ মালহেৰে এই অনুষ্ঠানত অংশগ্ৰহণ কৰিছে, যোৱাকালিও কৰিছিলে, আহি থকা দিনকেইটাক ইয়াক এক জন আন্দোলনলৈ ৰূপান্তৰিত কৰি মানুহৰ মনত যি গভীৰ স্বদেশ প্ৰেম, জাতিৰ প্ৰতি দায়িত্ব ই উঠলি উঠিছে, সকলোৰে অংশগ্ৰহণেৰে এই অনুষ্ঠান সফল হ'ব বুলি মই আশা কৰিছোঁ। অসম আদিত্য, ধনশিৰি।